হ্যালো ফ্রেন্ডস, মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট সার্ভিস। ৰিয়েল এষ্টেটৰ যিকোনো ইনফৰমেশ্যনৰ কাৰণে আপোনালোকে অতি সোনকালে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি লওক। ফ্রেন্ডস, টু ৰুম হাউচ এটা খালী হৈছে, খুব ধুনীয়া ঘৰ, 6 মাইল এৰিয়াত আছে, ৰেণ্টটো মিনিমাম হয়। সো ফ্রেন্ডস, পলম নকৰি বলকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ।